পুনৰ কাৰণ আমি ঘুকনি দেখা গৈছে জুবিনে টিমে কৈছে কা এনেকুৱা এটা বিষয় যে ই হ'ল ইতিমধ্যে আইনলৈ ৰূপান্তৰ হৈছে ৰাজ্যসভা লোকসভাত আইন পাছ হৈছে মাত্ৰ কাৰ নীতি নিয়মৰ কথাখিনি আছে ইয়াকতো আইন হৈ যোৱাৰ পিছততো ইয়াক আমি কোনোৱে আন্দোলন কৰি চিঞৰ বাখৰ কৰিতো ইয়াক বদলাব নোৱাৰোঁ গতিকে এই আইনখন যদি বাতিল কৰিব লাগে তাৰ একমাত্ৰ দুৱাৰে হ'ল উচ্চতম ন্যায়ালয় গতিকে যিসকলে প্ৰকৃতাৰ্থত আইনখন নিবিচাৰে আৰু নিবিচৰাটো ৰাইট আছে কোনোবা মানুহে এখন আইন বিচাৰিব পাৰে কোনোবাই নিবিচাৰিব পাৰে নিবিচৰাৰ ৰাইট আছে সেই নিবিচৰা মানুহসকলে যদি প্ৰকৃতাৰ্থত নিবিচাৰে তেওঁলোকৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ দুৱাৰ খোলা আছে যেনেকৈ আই এম ডি টিৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়লৈকে গৈছিলোঁ আই এম ডি টিয়ে বাতিল কৰিলে তেনেকৈ এখন আইন বাতিল কৰাত উচ্চতম ন্যায়ালয়ৰ অধিকাৰ আছে ইয়াৰ বাহিৰেতো কাৰো অধিকাৰ নাই কাৰণ সংসদত এইটোখন পাছ হৈ গৈছে দুয়োখন সংসদতে পাছ হৈছে গতিকে ইয়াত বাতিল কৰাৰ কোনো স্কোপ নাই গতিকে ৰাজপথত যিসকল ওলাব তেওঁলোক হ'ল এই কা আন্দোলনৰ নামত সুবিধাবাদী যেনেকৈ আগৰবাৰ কা আন্দোলনৰ নামত কোনোবাই সুবিধা লৈ এজন সাংসদ হ'ল তাৰপিছত কেতিয়াবা কা আন্দোলন বা কাখনৰ কথা ক'ৰবাত ক'লে নেকি গতিকে কোনোদিনতো দেখা নাই গতিকে অসমৰ মানুহে বুজি পায় এনেকুৱা যিবিলাক মানুহ আছে যোনে ইয়াৰ নামত নিজৰ ৰুটি হেকিব খোজে বুলি কয় সেনেকুৱা মানুহবিলাকে এইখন চিঞৰ বাখৰ কৰিব কিন্তু কথাটো হ'ল যে অসমৰ ৰাইজে আজি বুজি পায় যে এইখন আইন হৈ যোৱাৰ পিছত ইয়াত আৰু উচ্চতম ন্যায়ালয়ৰ বাহিৰে বেলেগ কথা নাই গতিকে অসমৰ ৰাইজে অসমৰ পৰিস্থিতিটো নষ্ট কৰাটো নিবিচাৰে কাৰণ অসমৰ ৰাইজে যোৱা তিনিটা দশকে এনেকুৱা ধৰণৰ পৰিস্থিতি বিনষ্ট কৰাৰ ফল অসমৰ ৰাইজে পাইছে যে এক বছৰ দুবছৰ আন্দোলন নহ'লেই 1,000 কোটি 1,500 কোটি টকা অতিৰিক্ত কৰ আহে ট্ৰাইলৰ ৰয়েলটি আহে গতিকে সেনেকুৱা ৰাজ্য এখনত কোন অসমীয়াই অসমক ভালপোৱা মানুহে অসমখনক ডিষ্টাৰ্ব কৰিব বিচাৰিব মই সেইকাৰণে নাভাবোঁ যে অসমৰ ৰাইজে এই ধৰণৰ কথা মানে তেওঁলোকৰ উচতনিত যাব কিন্তু কিছুমান মানুহতো থাকে অসমখনত অশান্তি হৈ থাকিলে ভাল পায় অসমখনত গণ্ডগোল হৈ থাকিলে ভাল পায় সেইসকল মানুহে অকণমান চেষ্টাটো কৰিব কিন্তু মোৰ অসমীয়া মানুহৰ ওপৰত আমাৰ বিশ্বাস আছে যে অসমীয়া মানুহে বুজি পায় যে এইটো এখন আইন গতিকে আইনখন বাতিল কৰিবৰ কাৰণে উচ্চতম ন্যায়ালয়লৈ যাব লাগে সিমানেই যিসকলে নিবিচাৰে তেওঁলোকে উচ্চতম ন্যায়ালয় যাব লাগে পুনৰ কাৰণ আমি ঘুকনি দেখা গৈছে জুবিনে টিমে কৈছে কা যদি হয় কা এনেকুৱা এটা বিষয় যে ই হ'ল ইতিমধ্যে আইনলৈ ৰূপান্তৰ হৈছে ৰাজ্যসভা লোকসভাত আইন পাছ হৈছে মাত্ৰ কাৰ নীতি নিয়মৰ কথাখিনি আছে ইয়াকতো আইন হৈ যোৱাৰ পিছততো ইয়াক আমি কোনোৱে আন্দোলন কৰি চিঞৰ বাখৰ কৰিতো ইয়াক বদলাব নোৱাৰোঁ গতিকে এই আইনখন যদি বাতিল কৰিব লাগে তাৰ একমাত্ৰ দুৱাৰে হ'ল উচ্চতম ন্যায়ালয় গতিকে যিসকলে প্ৰকৃতাৰ্থত আইনখন নিবিচাৰে আৰু নিবিচৰাটো ৰাইট আছে কোনোবা মানুহে এখন আইন বিচাৰিব পাৰে কোনোবাই নিবিচাৰিব পাৰে নিবিচৰাৰ ৰাইট আছে সেই নিবিচৰা মানুহসকলে যদি প্ৰকৃতাৰ্থত নিবিচাৰে তেওঁলোকৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ দুৱাৰ খোলা আছে যেনেকৈ আই এম ডি টিৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়লৈকে গৈছিলোঁ আই এম ডি টিয়ে বাতিল কৰিলে তেনেকৈ এখন আইন বাতিল কৰাত উচ্চতম ন্যায়ালয়ৰ অধিকাৰ আছে ইয়াৰ বাহিৰেতো কাৰো অধিকাৰ নাই কাৰণ সংসদত এইটোখন পাছ হৈ গৈছে দুয়োখন সংসদতে পাছ হৈছে গতিকে ইয়াত বাতিল কৰাৰ কোনো স্কোপ নাই গতিকে ৰাজপথত যিসকল ওলাব তেওঁলোক হ'ল এই কা আন্দোলনৰ নামত সুবিধাবাদী যেনেকৈ আগৰবাৰ কা আন্দোলনৰ নামত কোনোবাই সুবিধা লৈ এজন সাংসদ হ'ল তাৰপিছত কেতিয়াবা কা আন্দোলন বা কাখনৰ কথা ক'ৰবাত ক'লে নেকি গতিকে কোনোদিনতো দেখা নাই গতিকে অসমৰ মানুহে বুজি পায় এনেকুৱা যিবিলাক মানুহ আছে যোনে ইয়াৰ নামত নিজৰ ৰুটি হেকিব খোজে বুলি কয় সেনেকুৱা মানুহবিলাকে এইখন চিঞৰ বাখৰ কৰিব কিন্তু কথাটো হ'ল যে অসমৰ ৰাইজে আজি বুজি পায় যে এইখন আইন হৈ যোৱাৰ পিছত ইয়াত আৰু উচ্চতম ন্যায়ালয়ৰ বাহিৰে বেলেগ কথা নাই গতিকে অসমৰ ৰাইজে অসমৰ পৰিস্থিতিটো নষ্ট কৰাটো নিবিচাৰে কাৰণ অসমৰ ৰাইজে যোৱা তিনিটা দশকে এনেকুৱা ধৰণৰ পৰিস্থিতি বিনষ্ট কৰাৰ ফল অসমৰ ৰাইজে পাইছে যে এক বছৰ দুবছৰ আন্দোলন নহ'লেই 1,000 কোটি 1,500 কোটি টকা অতিৰিক্ত কৰ আহে ট্ৰাইলৰ ৰয়েলটি আহে গতিকে সেনেকুৱা ৰাজ্য এখনত কোন অসমীয়াই অসমক ভালপোৱা মানুহে অসমখনক ডিষ্টাৰ্ব কৰিব বিচাৰিব মই সেইকাৰণে নাভাবোঁ যে অসমৰ ৰাইজে এই ধৰণৰ কথা মানে তেওঁলোকৰ উচতনিত যাব কিন্তু কিছুমান মানুহতো থাকে অসমখনত অশান্তি হৈ থাকিলে ভাল পায় অসমখনত গণ্ডগোল হৈ থাকিলে ভাল পায় সেইসকল মানুহে অকণমান চেষ্টাটো কৰিব কিন্তু মোৰ অসমীয়া মানুহৰ ওপৰত আমাৰ বিশ্বাস আছে যে অসমীয়া মানুহে বুজি পায় যে এইটো এখন আইন গতিকে আইনখন বাতিল কৰিবৰ কাৰণে উচ্চতম ন্যায়ালয়লৈ যাব লাগে সিমানেই যিসকলে নিবিচাৰে তেওঁলোকে উচ্চতম ন্যায়ালয়লৈ যাব লাগে।